বন্ধুকণ দেখন্ত যে পা মানে চি টি অলৰেডি আডমিছন কৰি চাৰিওচোন ফাৰ্ষ্ট চিলেকশনৰে সেই এই নোটিফিকেচন টি যে মনৰে গোটেই প্ৰশ্ন আছোঁ যে স্লাইড অপ কে হ'ব অৰ্থাৎ সেনে চলেজে কেব আডমিছন কৰবে তো সেই ৰিলেটেড ভিডিঅ'টি মই আজি আপোনাৰ তাৰপিছত সবু ভিউৰ্ছ মানুহ মোৰ ৰিকুৱেষ্ট ভিডিঅ'টি গোটেই লাইক কৰোঁ চেনেল কুসক্ৰাইব কৰোঁ এয়াৰু দেখন্ত যদি মই আপোনাক স্লাইড কথা কয়ি তো স্লাইড অফ অলৰেডি ফাৰ্ষ্ট চিলেকশনৰ পিলা মানে অলৰেডি ক্লাছ ষ্টাৰ্ট হৈ যায় বাইছ তাৰিখ পাখৰ পিলা মানৰ ক্লাছ অলৰেডি ষ্টাৰ্ট হৈছাৰিছে বৰ্তমান ইণ্ডকচন ক্লাছ চলুচি এখন স্লাইড কথা যদি কোৱা যাব স্লাইড আপোন মানৰ এ ইআরটি উপরে নির্ভর করে গত বর্ষ কথা যদি কহিবি। তো গত বর্ষরে আপনার সেকেন্ড সিলেকশন পরে সেকেন্ড সিলেকশন পরে স্লাইড অফ আসিছিল কারণ সেকেন্ড সিলেকশন পরে স্লাইড অফ করিবার সুবিধা যে সবু সিলেকশন করে সারা পরে কে সিট ভ্যাকেন্ট অনিয়াপি সুবিধা হয়েছিল মাত্র ବିଶେଷ କରି ପିଲାମାନଙ୍କର ଯେଉଁ ସ୍ଲାଇଡ଼ ଅଫ୍ ଗତବର୍ଷ ଫାଷ୍ଟ ଆଡ଼ମିସନର ତିନି ମାସ ପରେ ଆପଣଙ୍କର ସ୍ଲାଇଡ଼ ଅଫ୍ ହୋଇଥିଲା ଯାହାଫଳରେ ପିଲାମାନଙ୍କର ଏଇଟି ପରସେଣ୍ଟ ଆଟେଣ୍ଡାନ୍ସ ହୋଇପାରିନଥିଲା ତେଣୁ ଦେଖନ୍ତୁ ଯେଉଁ ପିଲାମାନଙ୍କର ଫାଷ୍ଟରେ ହିଁ ଆଡ଼ମିସନ୍ ହେଇଯାଇଛି ତ ସେମାନେ ମେସ୍ କିମ୍ବା ହଷ୍ଟେଲରେ ରହି ସେମାନଙ୍କର କ୍ଲାସ୍ ଗୁଡ଼ିକୁ ଆଟେଣ୍ଡ କରିପାରିବେ ଏବଂ ଫୁଲ୍ ପ୍ରେଜେଣ୍ଟ ମଧ୍ୟ ରହିପାରିବେ ତେଣୁ ଆପଣମାନଙ୍କୁ ଏଇଆ ହେଉଛି ଛୋଟ ନୋଟିଫିକେସନ୍ଟି ଯେ ଆପଣମାନେ କ୍ଲାସ୍ କରନ୍ତୁ ଏବଂ ସ୍ଲାଇଡ଼ ଅଫ୍ ଫର୍ମ ପ୍ରାୟ ସେକେଣ୍ଡ ସିଲେକ୍ସନ୍ ପରେ ହିଁ ପବ୍ଲିଶ୍ ହେବ ଯାହାକି ଏସ୍ସିଆର୍ଟି ଉପରେ ଡିପେଣ୍ଡ କରେ ଧନ୍ୟବାଦ